Hello viewers of all. এই ফন্ডটো মই আপোনালোকৰ বাবে লৈ আহিছো কেটামান হেলথ টিপছ। এই হেলথ টিপছ গিতা একেবাৰে বেসিক হয় যিটা নেকি সকলোৱে জনাটো দৰকাৰ বা সকলোৱে নিজৰ লাইফত ইমপ্লিমেন্ট কৰাটো অত্যন্ত দৰকাৰ। কি আপোনালোকে হয়তো ভাবিব পাৰে যে একেটা চেনেলতনো কিয় আমি ভিলগিং, কুকিং সকলোবোৰ ভিডিও আনি আছো। আমাৰ চেনেলটোৰ এটা উদ্দেশ্য হৈছে মেকিং ইউ স্মাৰ্টাৰ। গতিকে আমি এনেকুৱা কিছুমান ইনফৰমেশ্যন বা নলেজ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ যিবোৰে নেকি আপোনালোকক স্মাৰ্ট কৰি তোলে। গতিকে এতিয়া দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আমাৰ চেনেলটো এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি এনেধৰণে ভিডিঅ' আনি থাকিবলৈ মটিভেটেড হ'ম। গতিকে বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ সবতকৈ ফাৰ্ষ্ট টিপটো হৈছে কমৰ তলৰ পৰ্চনটো মানে আপোনাৰ ভৰিৰ পৰ্চনটো এক্টিভ কৰি ৰখা। গতিকে এইটো এটা বহুত বেছিক টিপছ হয়, হয়তো আমি সকলোৱে জানো, কিন্তু ইয়াৰনো ৰিপাৰকেশ্যন কি বা ইয়াৰ ফলাফলনো কি সেইটো আমি সকলোৱে নাজানো। আপোনালোকে এইটো শুনিছে যে ডক্টৰে যেতিয়া আমাৰ চুগাৰ বেছি হয় বা প্ৰেচাৰ যেতিয়া বেছি হয় তেতিয়া ডক্টৰে চাজেষ্ট কৰে যে আপুনি ৰাতিপুৱা ৰাতিপুৱা অলপ খোজকাঢ়িব বা অকণমান দৌৰিব বা ষ্টেপ বগাব। গতিকে আপুনি যদি এটা বস্তু লক্ষ্য কৰে তেতিয়া দেখিব যে এই গোটেইবোৰ এক্টিভিটিয়ে কিন্তু আপোনাৰ লোৱাৰ পৰ্চনৰ এক্টিভিটি হয়। ডক্টৰে এনেকুৱা আপোনাক চাজেশ্যন দিয়া বহুত কম পাব যে হাতকেইখন আপুনি ঘূৰাই থাকিব বা হাতকেইখনৰ কিবা মুভমেণ্ট কৰিব, কিয়নো সেইকেইটা মুভমেণ্ট হৈছে আপোনাৰ আপাৰ বডি মুভমেণ্ট। গতিকে ইয়াৰ পৰা এটা কথা আপুনি জানিব যে লোৱাৰ পৰ্চনটো আপুনি যিমান এক্টিভ কৰি ৰাখিব সিমানে আপোনাৰ বডিত কেলৰি বাৰ্ণিংটো বেছি হ'ব আৰু সিমানে আপুনি ফিট হৈ থাকিব। এটা যদি বেছিক মানুহ আপুনি জীৱনীটো চাবলৈ যায় তেতিয়া দেখিব যে আমি যেতিয়া সৰু হৈ থাকোঁ তেতিয়া আমাৰ কি হয়, আমি দিনটো আমি এক্টিভ হৈ থাকোঁ। আমি ৰাতিপুৱা খেলিলোঁ, স্কুল গ'লোঁ, স্কুলত দৌৰা দৌৰি স্কুলৰ পৰা আহি টিউচন কৰিলোঁ, আকৌ খেলিলোঁ। গতিকে আমাৰ কি হয়, আমি নজনাকৈ আমাৰ তলৰ পৰ্চনটো আমাৰ কি হয় এক্টিভ হৈ থাকে। কিন্তু যেনে যেনে আমি ডাঙৰ হৈ আহোঁ, আমি ক'ৰবাত স্কুল কলেজত পঢ়োঁ, আমাৰ কি হয়, আমি বেছিকৈ পঢ়িব লাগে, গতিকে আমি বেছি সময় টেবুলত বহি থাকিব লাগে। বা আমি যেতিয়া চাকৰি কৰোঁ তেতিয়া আমাৰ কি হয়, আমি দিনটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমি অফিচত বহি থাকিবলগীয়া হয়। গতিকে আপোনালোকে দেখিবলৈ পাব যে এনেকুৱা জীৱনধাৰাত আমাৰ কি হয়, আমাৰ লোৱাৰ পৰ্চনটো একেবাৰে ইনএক্টিভ হৈ যায়, যাৰ কাৰণে নেকি আমাৰ চুগাৰ হয় বা যাৰ কাৰণে বুলি ডাইৰেক্ট ইম্পেক্ট নাই, কিন্তু আপুনি লোৱাৰ পৰ্চনটো আপোনাৰ ইনএক্টিভ হোৱাৰ কাৰণে আপোনাৰ কেলৰি বাৰ্ণিংটো আপোনাৰ বডিত খুব কম হয়, যি কাৰণে নেকি এই বেমাৰবোৰ অহাৰ চান্স থাকে। গতিকে আপুনি যদি নৰ্মেল ফিট থাকিব বিচাৰে তেতিয়াহ'লে আপুনি ঘৰৰ ভিতৰতে খোজকাঢ়ি থাকিব পাৰে বা আপুনি চাইক্লিং কৰিব পাৰে, জগিং কৰিব পাৰে বা যিকোনো ধৰণৰ আপুনি খেলা ধূলা কৰিব পাৰে, যিটোৱে নেকি আপোনাৰ লোৱাৰ পৰ্চনটো এক্টিভ কৰি ৰাখে। গতিকে মই ভাবোঁ যে এই টিপছটো আপোনালোকৰ বাবে নিশ্চয় হেল্পফুল হ'ব। মোৰ দ্বিতীয় টিপটো হৈছে একেবাৰে ইজি টিপছ। আপোনালোকে হয়তো শুনিছে যে চবেই ক'ব যে কেলৰি ইজ ইম্পৰ্টেণ্ট, কেলৰি কম খাব লাগে, কেলৰি বেছি খাব লাগে, কেলৰি খালে এনেকুৱা হয়। গতিকে ইমান কেলৰি হিচাপ কৰাটো আমাৰ দৈনন্দিন লাইফত পচিবল হয় জানো? আপুনি নিজকে এবাৰ সুধি চাওক, আপুনি প্ৰতিটো খানা আপোনাৰ মুখৰ আগলৈ আহিব, খোৱা বস্তু আহিব, আপুনি তাত কিমান কেলৰি আছে আপুনি নেটত চাব, তাৰপাছত খাব। গতিকে এইটো প্ৰেক্টিকেলি পচিবল নহয়। গতিকে তাৰ বিনিময়ত আপুনি কি কৰিব পাৰে, আপুনি নেটত কিছুমান বেছিক খোৱা যিবোৰ আপোনাৰ দৈনন্দিন আপুনি বস্তু খায়, যেনে ধৰি লওক আপুনি তিঁয়হ খায় বা আপুনি শাক পাচলি খায়, সেই শাক পাচলিবোৰ আপুনি চাব পাৰে যে যিমানেই গ্ৰীণ ভেজিটেবলছ আছে সেই সকলোবোৰত কিন্তু কেলৰি পৰিমাণটো একেবাৰে কম থাকে। কিন্তু তাৰ এগেইনষ্টত যিবোৰ বস্তু ধৰি লওক মিঠাই এটা হয়নে, সেই মিঠাইবোৰত কিন্তু বা বেলেগ তেনেকুৱা মিঠাজাতীয় বস্তুবোৰত কি থাকে, কেলৰিটো বহুত বেছি থাকে। গতিকে মোৰ কোৱাৰ অৰ্থটো এইটোৱে যে আপোনাৰ পেটটোৱে বা বডিটোৱে আমাৰ কেলৰিটো চিনি নাপায়। বডিটোৱে চিনি পায় কি, চাইজটো কিমানখিনি আপুনি খাইছে। আমি যদি ইমানখিনি ভাত খাওঁ তেতিয়া আমাৰ বডিটো ফুল ফুল লাগিব, কিন্তু আমি যদি সৰু এটা মিঠাই খাওঁ কিন্তু আমাৰ বডিটো আমাৰ কি, পেটটো ভৰা ভৰা নালাগে। ভালকৈ ভাবি চাওক যে আমি যেতিয়া ইমানটো এটা মিঠাই খাইছোঁ, কিন্তু তাত হয় হ'ব পাৰে যে মিঠাইটোৰ চাইজটো বহুত কম কিন্তু তাত কেলৰি পৰিমাণটো বহুত বেছি। কিন্তু আমি যদি ভেজিটেবল চাওঁ বা আমি যদি চালাড চাওঁ, চালাড কি হয়, আমি এক বাউল যদিও খাওঁ তাৰ চাইজটো বহুত বেছি কিন্তু কেলৰিটো বহুত কম। এতিয়া আপুনি ভাবি চাওক যে আমি যদি চালাডটো খাম তেতিয়া কি হ'ব, বডিটোৱে বেছি কোৱান্টিটিৰ বস্তু এটা পাব, গতিকে বডিটো কি হ'ব, ফুল ফুল লাগিব, মানে পেটটো ভৰি গ'ল যেন লাগিব। কিন্তু আপুনি কেলৰি হিচাপত যদি চায় আপুনি বহুত কম কেলৰি খাইছে। তাৰ বিপৰীতে যদি আপুনি চায় যে এটা যেটা মিঠাই যদি আপুনি খাব, মিঠাইৰ কোৱান্টিটিটো কিমান, ইমানটো, গতিকে এনেকুৱা এটা মিঠাই যদি আপুনি খাই দিয়ে তেতিয়া কি হ'ব, চাইজটো কম গতিকে পেটটো নভৰে, আমাৰ আৰু লাগিব যে আমি ভাত খাওঁ, ৰুটি খাওঁ, এনেকুৱা এনেকুৱা টাইপৰ লাগিব। কিন্তু এটা সৰু মিঠাইত কিন্তু আপুনি বহুত কেলৰি খাই দিলে, যিখিনি নেকি আপোনাৰ বাৰ্ণ কৰিবলৈ প্ৰব্লেম হ'ব। গতিকে আপোনালোকে সদায় চাব যে যিবোৰ বস্তু খাদ্যত বা যিবোৰ খোৱা বস্তুত কেলৰিটো কম থাকে সেইবোৰ খাদ্য খাবলৈ ট্ৰাই কৰিব, আৰু যিবোৰ কেলৰি বেছি থাকে সেইবোৰ খাব লাগিব। আমি যেতিয়া জীৱনত আছোঁ আমি সকলো মমেণ্ট আমি এনজয় কৰিব লাগিব, কিন্তু এটা কণ্ট্ৰল লেভেলত, যে আমি যদি মিঠাইও খাওঁ, এটা মিঠাই খাম তাৰপাছত আমি তিনিদিন নাখাওঁ বা চাৰিদিন নাখাওঁ, তেনেদৰে আপুনি মনতে ভাবি আপুনি বস্তুবোৰ কৰি যাব লাগিব বা তেনেকুৱা ধৰণৰ আপুনি খাদ্য গ্ৰহণ কৰিব লাগিব। গতিকে ভাবোঁ যে ছেকেণ্ড টিপৰ আপুনি গম পালে যে কেলৰিটো কিমান ইম্পৰ্টেণ্ট আৰু কেনেকৈ আপুনি দৈনন্দিন লাইফত আপুনি ইমপ্লিমেণ্ট কৰিব পাৰিব।
থাৰ্ড টিপটো হৈছে ফাষ্টিং কৰাটো। বহুতে ভাবে যে আমি কাৰোবাক হাত দেখাওঁ বা তাৰপাছত আমি ফাষ্টিং কৰোঁ, কিন্তু ফাষ্টিং কৰাটো এটা বহুত ভাল অভ্যাস। কিন্তু ফাষ্টিংটো এনেকুৱা নহয় যে আপুনি একেৰাহে পাঁচদিন ফাষ্টিং কৰিলে বা আপুনি চাৰিদিন ফাষ্টিং কৰিলে। যদি পাঁচদিন বা চাৰিদিন যদি ফাষ্টিং কৰে তেতিয়াহ'লে আপোনাৰ বডিটোত কি হ'ব, অপকাৰহে হ'ব, উপকাৰ একো নহয়। কিয়নো আপুনি ভাবিব পাৰে যে এজোপা গছ, যেনেকৈ আমি গছত যেনেকৈ আমি পানী দিব লাগে, সাৰ দিব লাগে, আৰু সেই সাৰ আৰু পানী পালেহে কি হয়, গছজোপা ডাঙৰ হয়। আমাৰ বডিটো ঠিক কেনেধৰণে আমি বেলেগ বেলেগ নিউট্ৰিয়েণ্টছ তাত দিব লাগিব, আৰু নিউট্ৰিয়েণ্টছ বডিটোত দিয়াৰ একমাত্ৰ উপায়টো কি হৈছে, আমি খাব লাগিব। আমি যদি নাখাওঁ তেতিয়াহ'লে সেই নিউট্ৰিয়েণ্টটো কি হ'ব, বডিয়ে নাপায়। গতিকে আপুনি যদি কণ্টিনিউৱাছলি এটা ষ্ট্ৰেছ যদি চাৰিদিন বা পাঁচদিন আপুনি নোখোৱাকৈ থাকে তেতিয়াহ'লে কি হ'ব, বডিটোত সেই নিউট্ৰিয়েণ্টবোৰ কম গৈ যাব, যিটো কাৰণে বডিৰ অপকাৰহে হ'ব। তাৰ বিপৰীতে যদি আপুনি সপ্তাহত এদিন যদি ফাষ্টিং ৰাখে তেতিয়া কি বেনিফিট হ'ব আপোনাৰ, আমি কি হয়, আমি যিহেতু আমাৰ এক্টিভিটি লেভেলটো আমাৰ বহুত কম, আমাৰ দৈনন্দিন লেভেলটো আপুনি চাব পাৰে, ৰাতিপুৱা খানা বনা বনালে, ভাত বনালে, তাৰপাছত অকণমান কিবা কিবি কৰিলে, তাৰপাছত আমি শুওঁ বা বহি থকা যায়, গতিকে আমাৰ এক্টিভিটি লেভেলটো বহুত কম হয়, যিটো কাৰণে আমি যিটো কেলৰি আমি খাওঁ সেইটো আমাৰ বডিত আমি বাৰ্ণ কৰিব নোৱাৰোঁ। মানে সদায় আমাৰ বডিত কি থাকে, কেলৰিটো বেছিকৈ থাকে। গতিকে আমি যদি সদায় কেলৰি বেছিকৈ খাই থাকোঁ তেতিয়াহ'লে বডিত কি হ'ব, ফেট একুমুলেশ্যনটো বেছি হ'ব। গতিকে কেলৰি কমাবলৈ আমাৰ উপায় কি আছে, আমি এক্সাৰচাইজ কৰিব পাৰোঁ। হয়তো এনেকুৱা হ'ব পাৰে আপোনাৰ দৈনন্দিন লাইফটো এনেকুৱা য'ত নেকি আপুনি এক্সাৰচাইজ কৰিব নোৱাৰে বা জিম যাব নোৱাৰে, গতিকে তেনেকুৱা ক্ষেত্ৰত আপুনি এদিন ফাষ্ট যদি ৰাখে তেতিয়া কি হ'ব, সেই যিটো এক্সট্ৰা কেলৰি আপোনাৰ বডিত আছে সেইদিনাখন, সেই যিদিনাখন আপুনি নাখালে সেইদিনাখনতো বডিত আপোনাৰ এনাৰ্জি দৰকাৰ হ'ব। আপুনি ক'ৰবাত খোজকাঢ়িব, ক'ৰবালৈ যাব, কিবা ভাবি আছে, ইভেন আপোনাৰ হাৰ্টখনে যে বিট কৰি আছে তাতো আপোনাৰ এনাৰ্জি কনজামশ্যন হয়, কেলৰি কনজামশ্যন হয়। গতিকে সেইদিনাখন যিহেতু আপুনি নাই খোৱা, গতিকে সেইদিনাখন সেই যিবোৰ এক্সট্ৰা কেলৰি আপোনাৰ বডিত আছে সেইবোৰ বডিয়ে ইউজ কৰি পেলাব, যাৰ কাৰণে নেকি আপোনাৰ ফেট একুমুলেশ্যনটো অলপ হ'লেও কম হ'ব। গতিকে আশা কৰোঁ যে এই তিনিটা টিপছ আপোনাৰ বাবে হেল্পফুল হ'ল। গতিকে ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে নিশ্চয় মোক জনাব, মই অতিশয় উৎসাহিত আপোনালোকৰ পৰা ফিডবেক পাবৰ বাবে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো দবাই দিয়ক, যাতে মোৰ এনেধৰণৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকে। আজিলৈ ইমানতে সামৰিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। বাই বাই।